নমস্কাৰ, মোৰ নাম ৰণেল মাৰাকমৰং হয়। আৰু গতিকে আজি মই এটা জেগাত যোৱাৰ সময়ত মোৰ লগৰে এজনক মই লগ পাইছে, কিয়নো সি তেখেতে আমাৰ গাৰো ভাষাটো শিকিব বহুত ইচ্ছা হৈ থাকে বুলি কৈছে আৰু আজিও মানে লগ পাইছে। সেইদিনাও আমি ভিডিঅ'টো অলপ কৰিছোঁ, গতিকে আমি আজি লগ পোৱাৰ পিছত আৰু তেখেতে কৈছে আৰু আজি এটা দুটামান শিকি দিলে ভাল হ'ব নেকি বুলি, সেইকাৰণে আমি লগ পাইছে। এতিয়া আমি তেখেতক কি সুধিব খুজিছে বা কি জানিব খুজিছে তেখেতৰ ওচৰত আমি শুনিব পাম, তেখেতৰ মুখৰ পৰা আমি সুধিম আৰু ইয়াৰ পিছত আমি এনচাৰটো দি যাম। আপোনালোকে চাই যাওক ভিডিঅ'টো শেষ নোহোৱালৈকে। আমি ৰণেল মাৰাং দালাংনি ৰূপেং বাক্সা গ্ৰঙি আমাৰ ভিডিঅ' ফিচা খাটা মাইনান বা আঠিনি আচিকো সিখি না আমানিগমোন আকৌ নেচিমং বা গিজিক চাজাও দে নেচিমং ছাবস্ক্ৰাইব কৰিছিনা আৰু চেনেলখন লাইক কৰিছিনা। আৰু নেকি বিনিবা চেনেল দঙা জহিদুল ইছলাম নিমুবা নাচিমাং নিনাছ কোটে বিনি চেনেলকেইটা বিয়াং নিনা কথা মানা কোৱালিগমানা বিনাবা ডাক চাকাচিনা চাকানিখন মমলা হয় তেখেতে হয় আমাৰ বন্ধুটো, আগতেও আপোনালোকে দেখিছে চাগে। তেখেতৰ নামটো হৈছে দিয়ক আপোনাৰ নামটো আৰু কি বস্তু জানিব বিচাৰে কৈ দিলে আমি এনচাৰটো দি দিম। হয়, মোৰ নাম ইব্ৰাহিম, এতিয়া তেখেতক লগ পাইছোঁ মোৰ বন্ধু, কথা পাতিম দুজনে দুজনে কেনেকুৱা লাগে শুনিব। এতিয়া বন্ধু, আমি যে চব্জি খাওঁ ধৰ আলু পিঁয়াজ নহৰু, চব্জি বুলি ক'লে কি কয় চব্জিক তহঁতে কি ক'ব তহঁতৰ ভাষাত? চব্জিটো আমাৰ গাৰো ভাষাত এনেকৈ ক'ব, চব্জিটো চাম্বিজাক বুলি ক'ব আৰু চাম্বিজাক চাম্বিজাক। আৰু যেনিবা ৰচুনটো হ'লে ৰাচিন গোপক এনেকৈ ক'ব, আৰু যিটো আমি পিঁয়াজ বুলি কয় সেইটো পিঁয়াজটো আমি ৰাচিন বুলি কয় আৰু আমাৰ গাৰো ভাষাৰ লগত। এনেই কিবা এটা অসমীয়া লগতে আমি জানো আৰু পিঁয়াজ বুলি ক'ব, আৰু এইফালে নহৰু বুলি কয় সেইটো আমি গাৰো ভাষাৰ লগত ৰাচিন গোপক, আৰু পিঁয়াজটো হ'ল ৰাচিন গিচ্ছাক এনেকৈ ক'ব আৰু। মাংসটো কি কয় ধৰ গাহৰি মাংস ব্ৰইলাৰ মাংস? মাংসটো আমি এনেকৈ ক'ব, মাংস যদি কয় তাহলে বি এন বুলি ক'ব আৰু, যেনিবা গাহৰি বি এন বুলি ক'ব বি এন বি এন, আৰু যেনিবা এনেকুৱা কি কয় যেনিবা গাহৰি বুলি ক'লে গাহৰিটো ৱাক বুলি ক'ব, ৱাক বুলি গাহৰি মাংস বুলি ক'লেতো ৱাক বি এন এনেকৈ। যদি আমি কওঁ যে ব্ৰইলাৰ, ব্ৰইলাৰটো যিটো আছে এইটো কি কয়? ব্ৰইলাৰ, ব্ৰইলাৰটো ব্ৰইলাৰে কয় হ'লেও এইটো সেইটো বস্তুটো দ' বুলি ক'ব, ব্ৰইলাৰ দ' ব্ৰইলাৰ এনেকৈ। লোকেল, লোকেল হ'লেতো লোকেলে ক'ব, লোকেলটো একেই আৰু সেইটোৱে। আচলতে কথা এটা শুনিছোঁ, তহঁতে কুত্তা খাই নেকি? তাতে আমাৰতো খায় আৰু, এইটো মিছাকৈ লাভ নাই আৰু, কুত্তা মাংস খায় আমিতো খাই, এইটো ভাল কথা, আজ শুনে যদি খায় সেইটো কথা। মই এনেও মোৰ কনফিউজ আছিলে যে কুত্তা মাংস খায় নে নাখায়, আমিতো খায়। আৰু বিলাই, বিলাই খাওঁ, কুত্তা খাওঁ, গাহৰি খায় কি চব আমিতো খোৱা বস্তু। হ'লে আমি হ'লে কোনোবাটো নাখায় এনেকৈ আছে, হ'লেও বিলাই খায় নেকি? খাই বুলি মানে গোটেই মানে খায়, এইটোতো যি পায় তাকে খায়। অঁ, যি পায় খায় আমি, হ'লেও চব মানুহ নহয় আৰু, চব মানে যি বস্তু চব আপোনাৰবিলাক খাব পাৰে, এনেতো এনেতো চব খায়, কিন্তু হ'লেও মানুহৰ কোনোবাটো বেমাৰত নাখায় আৰু কোনোবাটো এনেই গিনত নাখায়, এনেকৈ থাকে আৰু না, এনেকুৱা বস্তুটো আৰু। ঠিক আছে, যোনে যিটো খাই ভাল পায় খাবই। আচ্ছা, হ'ব আৰু, আজি দিনটো ইমানে, আৰু আমি নেক্সট টাইমত আৰু আমি ভিডিঅ'টো বনাই যাম। আপোনালোকে দেখিলে আৰু যদি কিবা ভাষা জানিব বিচাৰে তেনেহ'লে আপোনালোক কমেণ্টত দিবি, সেইটো বস্তু আমি বুজি নাপাওঁ বা সেইটো বস্তু আমি জানিব বিচাৰিছোঁ সেইটো কি বোলে কি বুলি কয় সেইটো আপোনালোকে ক'লে আমি আকৌ ভিডিঅ'টো বনাই কিনে আপোনালোকক দেখুৱাই দিম বুলি ভাবিছোঁ। আৰু গতিকে আপোনালোকে নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লাইক কৰক, আৰু আগলৈ কেনেকৈ যাব সেইটো আপোনালোকৰ আশীৰ্বাদটো লাগে সিমানেই হয়। আচলতে ভিডিঅ' এটা বনালোঁ হয়, মানুহ অহা নাই, ষ্টাফ কম কাৰণে বনোৱা নাই, ভাল এটা ভিডিঅ' আহিব আগন্তুক দিনত, দেখি ভাল লাগিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব, আগন্তুক দিনত যোনটো ভিডিঅ' ওলাব বহুত ভাল টপিক আহি আছে, আপোনালোকে চাব ভাল। আৰু তেখেতৰ চেনেল হৈছে কি নাম আছিলে আপোনাৰ চেনেলটো? জুইদুল নেকি? জুইদুল নেকি? আমি আৰু কিবা চেনেল আছে, মোৰ নাম আছে, মোৰ বন্ধু আছে, কাম কৰি আছোঁ একেলগত, জহিদুল ইছলাম নামৰ এটা চেনেল আছে, ইব্ৰাহিম আলী চাব, ইব্ৰাহিম আই বি আছে চাব, মোৰ নাম ইব্ৰাহিম আলী, চবেই হয়তো চিনি পায়, পাৰিলে অলপ ছাবস্ক্ৰাইব লাইক কৰি দিব, ধন্যবাদ, চবৰ লগত মিলি থাকিম।